কোলা লোড়ার কোলা অধ্যায়ে কোলা রং সানিলে যোরহাটর বুরঞ্জিত। আসল নাম কোলালা বলে ঘর মাতে, এনেই আসল নাম নীরজ দাস। এইটাই সেই বিখ্যাত কোলা লোড়া, যার পরিচয় যোরহাটর সর্বসাধারণের মনত কোলা গুন্ডা। মই এজন মানুহক সুধিছো যে ইমানখিনি মানুহ থকা সত্ত্বেও কোনো যে নধৰিলে কিয়? তেতিয়া মোক এজন ল'ৰাই কৈছে, এই যে হালধীয়া স্পৰ্টিং পিন্ধি থকা ল'ৰাটো দেখিছে, তেওঁক ভয় কৰে হেনো, তেওঁৰ কিবা ড্ৰাগছৰ লগত কিবা আছে। সোমবাৰে দুপৰীয়া এটা হালধীয়া চোলা পিন্ধি কোলা গুণ্ডাৰ আৱিৰ্ভাৱ ঘটিছিল মাৰোৱাৰী পট্টিৰ ঘটনাস্থলীত। মদাহী দেউতাক মোহন দাসৰ মদাহী অপৰাধী পুত্ৰ নীৰজ দাস ওরফে কোলা গুণ্ডাৰ আৱিৰ্ভাৱৰ পিছতেই পরিস্থিতি সম্পূর্ণরূপে নিয়ন্ত্রণের বাহিৰলৈ ওলাই গল। ইয়া দুর্ভগীয়া অনিমেষ ভূঞাক টানি আজুরি লৈ আনিছে কোলা গুণ্ডাই, আর অসহায় যুবকজন এবার পথৰ উপর ঢলি পড়ার পিছত উন্মাদৰ দৰে জঁপিয়াই পৰিছে এজাক নৰপিশাস। সেই নৰপিশাসৰ দলটোৰ নেতৃত্বত ইটো নীৰজ দাস ওরফে কোলা গুণ্ডা। কিন্তু তিনি নিরপরাধী যুবকৰ ওপৰত এই পৈশাচিক নির্যাতন নিপীড়ন ওচৰৰ পৰা দেখিও ওচৰতে ৰৈ থকা মানুহবোৰৰ কোনো এজন কিয় অনিমেষহঁতক বচাবলৈ আগবাঢ়ি নাহিল? তাৰো কাৰণ কিন্তু কোলা গুণ্ডাৰ সন্ত্ৰাস। ইমানখিনি মানুহ থকা সত্ত্বেও কোনো যে নধৰিলে কিয়? তেতিয়া মোক এজন ল'ৰাই কৈছে, এই যে হালধীয়া স্পৰ্টিং পিন্ধি থকা ল'ৰাটো দেখিছে, তেওঁক ভয় কৰে হেনো, তেওঁৰ কিবা ড্ৰাগছৰ লগত কিবা আছে। আৰু পৰিণতিত অকালতে নিৰ্বাপিত হ'ল এক সম্ভাৱনা। মদ খাই স্কুটি চলাই আহি পথৰ ওপৰতে বাগৰি পৰা বৰিগাঁৱৰ ভুৱন দাস নামৰ বৃদ্ধজনক সহায় কৰিবলৈ আগবাঢ়ি আহিছিল দেৰগাঁৱৰ যুৱক তিনিজন। আৰু ভুৱন দাস নামৰ সেই মদাহী বৃদ্ধই ৰচনা কৰিলে অন্য এখন নাটক। সেই মদাহী ভুৱন দাসৰে কোলাংগাৰ পুত্ৰ নীৰজ ওৰফে কোলা গুণ্ডা, যাৰ বিৰুদ্ধে আছে কমেও 80টামান অপৰাধৰ গোচৰ। একাধিকবাৰ জেললৈ গৈ উভতি আহিছে সেই অপৰাধী, এইবাৰো সেয়াই হ'ব নেকি? খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ প্ৰতিক্ৰিয়া। এইবোৰ এটা হিষ্ট্ৰি চিটাৰ 80টামান কেছ আছে। এই হিষ্ট্ৰি চিটাৰবিলাকে জেল পালে মুক্তি বুলি ভাবে, নিজৰ ভৰিত যাতে থিয় হৈ সিহঁতি জাজৰ ওচৰত হাজিৰ হ'ব নোৱাৰে, কাৰণ সিহঁতি জেল পালে মুক্তি বুলি ভাবে। সদায় জেল গৈছে আহিছে, জেল গৈছে আহিছে, তাত আৰামত থাকিবগৈ। উল্লেখযোগ্য যে যোৰহাটৰ পৈশাচিক ঘটনাৰ বিচাৰ ফাষ্ট ট্ৰেক আদালতত কৰাৰ সিদ্ধান্ত ঘোষণা কৰিছে চৰকাৰে। মঙলবাৰৰ দুপৰীয়া পৰ্যন্ত 13 অভিযুক্তক আটক কৰা হৈছে। কেমেৰা পাৰ্চন শশাংক গগৈৰ সৈতে ঋতুৰাজ বৰা, সাৰংগ তামুলী আৰু বিজয় হাজৰিকাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।